মই কুবুল কৃষ্ণা মোৰ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আজি মই দেখুৱাবলৈ লৈছোঁ নগাঁও আৰু হোজাই জিলাৰ মাজত থকা ঠাইসমূহ আৰু ঠাইসমূহৰ কিছু বিৱৰণ গতিকে এইসমূহ কথা ভালদৰে জানিবলৈ গোটেই ভিডিঅ'টো সম্পূৰ্ণকৈ চাবলৈ নাপাহৰিব আৰম্ভ কৰিবলৈ আগবাঢ়িছোঁ আজি আমাৰ ভিডিঅ'টি মই কলং খুঁটিৰে আৰম্ভ কৰিবলৈ বিচাৰিছোঁ নগাঁও জিলাৰ পূবভাগৰ কুকুৰাকটা পাহাৰৰ নামনিত কলং ব্ৰহ্মপুত্ৰৰ পৰা ফাটি ওলাই আহিছে তাৰপিছত জখলাবন্ধা কলিয়াবৰ নগাঁও ৰহা মৰিগাঁও আদিৰ মাজেৰে বৈ আহি কপিলী নৈ স্পৰ্শ কৰি কাজলিমুখত আকৌ ব্ৰহ্মপুত্ৰত পৰিছে কলঙৰ দৈৰ্ঘ্য 171 কিলোমিটাৰ এয়া বৰঘাটৰ চক এয়া চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ আমি আহি আছোঁ হোজাই অভিমুখী এয়া পাথৰি গাঁও কেইবাখনো গাঁৱৰ সমষ্টি পাথৰি আজি এসময়ত ইয়াত নাও চলাচল কৰিছিল সময়ৰ সোঁতত মেটেকা আদি আৰু আৱৰ্জনাৰে জানটো প্ৰায় কুট যায় এতিয়া ইয়াত কোনেও নাও নচলায় ই প্ৰায় স্থিতি চলাচল এই কথাই বয়স্কসকলক আমনি কৰে সেয়া পাথৰি চাৰিআলি এইটো পাথৰি যান যিটো জানৰ কথা মই কৈছিলোঁ পাথৰি পাৰ হৈ আহি আমি অৰ্জুনতললৈ আহিছোঁ এইফালেদি অৰ্জুনতললৈ যায় পুৰণা ৰাষ্ট্ৰীয় পথৰ কাষত থকা ডাঙৰ অৰ্জুন গছজোপাৰ পৰাই এই অঞ্চলটোৱে অৰ্জুনতল নাম পালে অৰ্জুনতল পাৰ হৈ আহি আমি পানীখাইটি পাইছোঁহি হিন্দু মুছলমানৰ মিলনথলী পানীখাইটি খিলঞ্জীয়া অসমীয়া মুছলমানৰ গাঁওকেইখন ইয়াৰ গাতে লাগি আছে এয়া মুদৈনি জান এই পানীখিনি হাঁহিলা জলাহত পৰেগৈ আমি ননৈ পাইছোঁহি এইখন ননৈ মহাবিদ্যালয় ননৈ উচ্চতৰ মাধ্যমিক বিদ্যালয় এইখন ননৈ ননৈ নদী চাপানালাৰ জলপ্ৰপাতৰ জলধাৰা চম্পাৱতী চম্পাৱতীয়ে ননৈ খৰালি শান্ত কিন্তু বাৰিষা দুয়োবাৰ পানীৰে উপচি পৰে ফুলমাৰী বজাৰ বহা নাই আজি এয়া কন্দলি পাহাৰ এইখন পথাৰে কন্দলি পথাৰ বাদলি খুৰুঙলৈ এইফালে দিয়ে যায় ৰাঙলু শাক পাচলিৰ বাবে বিখ্যাত সমগ্ৰ অসমলৈ ইয়াৰ পৰা শাক পাচলি পঠিওৱা হয় থলুৱা মাছৰ বাবে ৰাঙলু বিখ্যাত এইখিনি কঠীয়াতলী প্ৰধানকৈ তিৱা জনগোষ্ঠীৰ বসতি স্থান এইফালেদি কামপুৰলৈ যায় আৰু এইফালেদি বামুনী চাপানালা আদিলৈ যায়
বেঙাৰ শিৱ মন্দিৰ। পাহাৰৰ পৰা অহৰহ পানী ওলাই কুণ্ডৰ সৃষ্টি হৈছে। শাওণ মাহত বুলবুমত মন্দিৰটোৰ পৰাই ভক্তসকলে পানী নিয়ে। মই এতিয়া হোজাই জিলাত প্ৰৱেশ কৰিছোঁ। হোজাই জিলাখন 2015 চনৰ 15 আগষ্টত জিলা হিচাপে ঘোষিত হৈছিল। আজিৰ ভিডিঅ'টোত কিছু ঠাইৰ বিষয়ে মই থুলমূলকৈ বৰ্ণনা কৰিলোঁ, কিন্তু এতিয়া সময় হৈছে ভিডিঅ'টো সামৰাৰ। গতিকে আজিৰ ভিডিঅ'টোৰ পৰা মই কুবৰী কৃষ্ণাই বিদায় লৈছোঁ। ধন্যবাদ।